world that keeps changing. Think that it's progress you're making. Copy and paste pretty faces. Oh. Hey, fellas, so our apartment or backside. Sorry, you fellas, snow. নমস্কাৰ প্ৰিয় বন্ধুসকল সকলোকে স্বাগতম জনাইছোঁ মই তৃষ্ণালী মোৰ অন্য এটা ভিডিঅ'লে বহুত ঠাণ্ডা -18 ডিগ্ৰী চলি আছে আৰু ভাবিছে চাদৰ মেখেলা কিয় পিন্ধি আছোঁ চ' চাদৰ মেখেলা পিন্ধিলোঁ এটা আচলতে বিদুৰগীতটো ইমান জনপ্ৰিয় হৈছে ইমান ফেমাছ হৈছে চ' বিদুৰগীতৰ এটা ৰীল কৰিলোঁ ৰীলটো চাব পাৰিব ইনষ্টাগ্ৰামটো ফ'ল' কৰিব ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব লগতে ফটো চাব পাৰিব গতিকে আমাক ইনষ্টাগ্ৰামত ফ'ল' কৰিব এটা ভিডিঅ' আজি সৰুকৈ দেখাম আপোনালোকে দেখাম আচলতে স্নো পৰিলে কেনেকুৱা হয় লগতে বায়ুৰ নতুনকৈ কাৰ ছিট কিনা হৈছিলে কাৰ ছিটটো দেখাম পৰা কিনিছিলে কিন্তু তাৰ আগতে পংকজে বায়ুক এটা সৰু ৰীল কৰিছিলে বহুত কমেডি ৰীল কিন্তু সেইটো ইনষ্টাগ্ৰামত দিয়া নাই গতিকে ইয়াতে চাই লওক সেই বিশেষ ৰীলটো তাৰপাছত লগ পাই আছোঁ ড্ৰেছ চেঞ্জ কৰোঁ বহুত ঠাণ্ডা বাহিৰত Okay. I mean, I can use it for a longer time, right? Daddy is here, Vayu. Look. I know. Kia hi kole tu? I know. Vayu. Kia le dumale tu? Ki? Do ki? Huh? Car seat. New car seat. Ki hoyro? Thank you, Daddy. Eto ki? প্ৰথম কাৰ ছিট আনোতে গমেই পোৱা নাছিলে সি জন্ম হোৱাৰ আগতে কাৰ ছিট লৈছিলোঁ ন পেলাই দিছে ফূৰ্তি এইটো আনবক্সিং কোনে কৰিব নুচুবা ৰ'বা ইমান স্নো পৰিলে এইবিলাক স্নো চাফা কৰি আছে আমাৰ এপাৰ্টমেণ্টৰ পৰা ধুনীয়াকৈ যাতে মানুহে খোজকাঢ়িব পাৰে এইফালে গাড়ীৰে স্নো চাফা কৰিছে মেইন ৰাস্তাটো যাতে গাড়ী চাড়ী উলিয়াব পাৰি স্নোবিলাক চাওকচোন কিমান ডাঠকৈ পৰিছে আৰু অথনি সি যে চাফা কৰিছিলে এয়া চাওক ধুনীয়াকৈ ক্লিন আপ হৈ গ'ল যাতে খোজকাঢ়ি যাব পাৰি এয়া এনেকৈ খোজকাঢ়ি যাব পাৰি ধুনীয়াকৈ চুৱেটাৰ পিন্ধা ঠাণ্ডা বতাহো মাৰি আছে পূৰা ৰীলটো চাব আৰু ইনষ্টাগ্ৰামত জনাব কিন্তু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিলে ৰীলটো দেই আমাৰ গাড়ীখন চাওক পূৰা স্নো ঐ ৰাম বাপৰে এনেকুৱা স্নো চাওক সেইবিলাক স্নো এতিয়া চাফা কৰোঁ তলত চাওক মানুহে যে কয় স্নো পাউডাৰ এনেই নকয় স্নো পূৰা পাউডাৰ নিচিনা সৰুতে শুনিছিলোঁ স্নো পাউডাৰ ফ্ৰণ্টটো ঠিকে আছে এইখিনি চাফা কৰিব লাগিব এতিয়া চাফা কৰি লওঁ ধুনীয়াকৈ ঠাণ্ডাত সেইটোৱে দিগদাৰ স্নো চাবলৈ ভাল দূৰৰ পৰা কিন্তু খাম বহুত ওলায় কি অৱস্থা জোতাৰ আপোনালোকক এটা বস্তু দেখাইছোঁ এইবিলাক সৰু সৰু যে দেখা পাইছে এইবিলাক এনেদৰে চল্ট দি থোৱা থাকে নিমখ দি থোৱা থাকে সেইবিলাক স্নো নহয় কিন্তু যাতে মানুহে শ্লিপ নাখায় যিহেতু এইবিলাক স্নো চাফা কৰিলে যোৱা ৰাস্তাটোত সেইবিলাক স্নো আছে বাট এইবিলাক চল্ট ঘৰটো ইমান ধুনীয়া লাগিছে স্নো কৰি থকাৰ কাৰণে আৰু মই এতিয়া গৈ আছোঁ আমাৰ ৰেণ্ট দিবৰ কাৰণে এইফালে লিজি অফিচত গৈ আছোঁ আজি হৈছে 2 ফেব্ৰুৱাৰী 2022 চন আৰু 4 তাৰিখে আকৌ যদি ৰেণ্ট দিয়া নহয় তেতিয়াহ'লে ফাইন কৰিব লাগে গতিকে এতিয়া দি থৈ আহোঁ স্নো মাজেৰে যাওঁ গাড়ী নানিলোঁ যিটো স্নো আছে শ্লিপাৰী হৈ থাকিব পাৰে ৰাস্তা সেইকাৰণে যাওঁ এতিয়া সেইটো মেইন ৰোড চাফা কৰিলে যদি পূৰাকৈ চাফা হোৱা নাই অলপ আছে সেইবিলাক মাজে মাজে চাফা মাজে মাজে আছে ছাইডবিলাক পূৰা আছে কিন্তু ছাইডবিলাক পূৰা ভৰ্তি সেইটো লিজিং অফিচ যাওঁ দি থৈ আহোঁ পটাপট এইফালে আছিলে আমাৰ চুইমিং পুলটো চাগে স্নো পৰি আছে অলপ নাখাই দিওঁ আপোনালোকক এতিয়াতো বন্ধ পূৰা সেয়া পূৰা আইচ হৈ গ'ল চাওক সেইটো আছিলে আমাৰ চুইমিং পুলটো এতিয়া ঠাণ্ডাৰ দিন যিহেতু মই লিজিং অফিচত গ'লোঁ ৰেণ্ট দিলোঁগৈ এতিয়া যাওঁ ঘৰলৈ এয়া চাৰিওফালে স্নো পূৰা এখন আমাৰ অকণমানি এখন আছিলে পাৰ্কৰ নিচিনাকৈ ইয়াতে বাৰ্বিকিউ আছিলে বাৰ্বিকিউবিলাক এতিয়া চাওক বন্ধ কৰি থৈছে এইফালে চাফা কৰিলে এইফালে পূৰা স্নো চাউণ্ড শুনিছে নাই এইটো আইচ হৈ গ'ল এইফালে
খোজকাঢ়ি আহিছোঁ কাৰণ ৰাইট হেণ্ড চাইডে এনেদৰে পেডেষ্ট্ৰিয়ান নাই খোজকাঢ়িব পৰা স্পেচ নাই গতিকে এইফালে আহিছোঁ এইফালে আছে সেইটো চাওক আমাৰ নেইবাৰহুডটো কেনেকুৱা বুট পিন্ধি আহিব লগা হ'ল এতিয়া নহ'লে ভিতৰত জোতাৰ ভিতৰত পূৰা স্ন' সোমাই যায় দেখাই দিছোঁ আপোনালোক নেইবাৰহুডটো আশা কৰি চালে ভিডিঅ'টো চাই চচমাযোৰ পিন্ধি আছোঁ লেন্স পিন্ধিবলৈ সময় নহ'লে লৰালৰিকৈ আহিছোঁ আহি গ'ল বায়ু এণ্ড টেডি ফটো উঠাবলৈ স্ন'মেন নহ'লে বালিঘৰ হৈ থাকিব আহা ফটো উঠিম Ma'am. 1, 2, 3. এইটো আমাৰ বায়ু ফটো উঠিলে যোৱা ভালকে ইন দিব ঘপকে তুমি তাক ধৰি লোৱা বায়ু ভয় খোৱা নাই যে তুমি হা ভয় নাই সেইদিনা আৰু ভিডিঅ' কণ্টিনিউ কৰা নহ'লে আজি অলপ স্ন'মেন এটা বনাবলৈ চেষ্টা কৰিলোঁ স্ন'মেন নহ'লে এনেই বালিঘৰ নিচিনা হ'ল বায়ুৰ ফটো দুখনমান উঠালোঁ এনেই স্ন' এটা ভ্লগ বনালোঁ সৰুকৈ কেনেকুৱা পালে চাই কাইণ্ডলি জনাব অন্য এটা ভিডিঅ'লৈ মই তৃষ্ণালী সোনকালে আপোনালোকৰ কাষলৈ আহিম তেনেকৈ হাঁহি থাকিব ফুটি থাকিব টেক কেয়াৰ এণ্ড বাই বাই Do you want to know?